তো ফ্ৰেণ্ডছ আজি আমি আপোনালোকক দেখুৱাম জিমেইল একাউণ্ট বা গুগল একাউণ্টৰ পাছৱৰ্ড আপোনালোকে কেনেকৈ চেঞ্জ কৰিব আৰু তাৰ লগতে যেটো মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটো কেনেকৈ আপোনালোকে চেঞ্জ কৰিব বেলেগ এটা মোবাইল নম্বৰ দিব বা আপোনালোকে কেনেকৈ দ্বিতীয় এটা ইমেইল ইয়ালৈ সংযোগ কৰি ৰাখিব যাতে ইয়াত কোনোবাই লগইন কৰাৰ লগে লগে আপোনাৰ সেই দ্বিতীয় যেটো জিমেইল একাউণ্ট আছে তাত গৈ নোটিফিকেশন পায় আপোনালোকে তো প্ৰথমে আপোনালোকে কি কৰিব যেটো জিমেইল এপ আছে এই জিমেইল এপটো খুলিব খোলাৰ পিছত চাওক ইয়াতো আইকনটো দিয়া আছে এস মানে সাফিকুল ইসলাম মোৰ নাম হয় মই সাফিকুল সিটেড যেটো মানে আগতে যোৱাকালি আমি ভিডিওটো আপোনালোকক দিছিলো এটোৰে আমি পাসওয়ার্ড চেঞ্জ কৰিম তো চাওক ইয়াতে মেনেজ ইওর গুগল একাউন্ট বুলি লিখা আছে আমি ইয়াতে ক্লিক কৰিলো ক্লিক কৰাৰ পিছত চাওক গুগলে এটো আপোনাৰপনি কিবা কিবি প্ৰসেসিং কৰি আছে তাৰ পিছত চাওক ইয়াতে আছে পাৰ্সোনাল ইনফো তাৰ পিছত আছে ডেট এন্ড পাৰ্সোনালিষ্ট তাৰ পিছত আছে সিকিউৰিটি এই সিকিউৰিটি অপচনত আপোনালোকে আহিব অহাৰ পিছত চাওক আপোনালোকে তলফালে আহিব ইয়াতে যদি আপোনালোকে ইচ্ছা কৰে মানে আপোনাৰ যেটো পাসওয়ার্ড আছে সেই পাসওয়ার্ডটো আপোনালোকে চেঞ্জ কৰিব পাৰিব তাৰ পিছত আপোনালোকৰ যেটো কি ইয়াতে চাওক ৰিকভাৰি ফোন নম্বৰ ইয়াতে মোবাইল নম্বৰ ইয়াতে ক্লিক কৰি আপোনালোকে কি এই মোবাইল নম্বৰটো চেঞ্জ কৰিব পাৰিব এড এন ইমেইল যেটো ৰিকভাৰি ইমেইল আপোনালোকে ইয়াতে এটা দিব পাৰিব আৰু লগতে চাওক ইয়াতে আপোনালোকে চাব পাৰিব কি কোন কোন ডিভাইস আপোনালোকৰ আপোনাৰ এই জিমেইল এড্ৰেছে কানেক্টেড আছে বা লগইন কৰা আছে বা সিং ইন কৰা আছে তো চাওক এতিয়া আপুনি আপোনালোকক দেখুৱাম মানে মোবাইল নম্বৰটো কেনেকৈ চেঞ্জ কৰিব আপোনালোকে কি কৰিব ৰিকভাৰি ফোন নম্বৰ ইয়াতে ক্লিক কৰিব চাওক ক্লিক কৰাৰ পিছত টু কন্টিনিউ ফাৰ্স্ট ভেৰিফাই ইটস ইউ এইটো যে আমি হও তাৰ প্ৰমাণ কি হিয়তে পাসওয়ার্ড বিচাৰি আছে তো যোৱাকালি আমি পাসওয়ার্ডটো দিছিলো এস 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 তাৰ পিছত @123 হৈ গল তাৰ পিছত আমি নেক্সটত ক্লিক কৰিলো সৰি এতে কি বিচাৰি আছে ৰং পাসওয়ার্ড ইন্টার পাসওয়ার্ড এ বুলি দিছিলো এ এ এ @123 চাওক নেক্সট কৰিলো চাওক ইয়াতে নেক্সট কৰাৰ পিছত ৰিকভাৰি ফোন নম্বৰ এতে ৰিকভাৰি ফোন নম্বৰ চাওক যদি আপোনালোকৰ অলৰেডি মোবাইল নম্বৰ দিয়া থাকে তেন্তে ইয়াতে চেঞ্জ মোবাইল নম্বৰৰ অপচন আছে তো আমি এইটো আপোনালোকক দেখুৱাম জাস্ট আপোনালোকক এইটো আগতে দেখুৱাই লওক ৰিকভাৰি ফোন নম্বৰটো কেনেকৈ এড কৰিব চাওক ইয়াতে আপোনালোকে ফোন নম্বৰটো মাৰিব যেনেকুৱা মই মোৰ নম্বৰটো এতিয়া মাৰি দিম হা মাৰি দিলো এটা নম্বৰ মই তাৰ পিছত নেক্সট তাৰ পিছত কি দিছে গেট কোড ইয়াতে গেট কোডত ক্লিক কৰিব আপোনালোকে ক্লিক কৰাৰ পিছত চাওক ইন্টাৰ দা কোড ইয়াতে অলৰেডি মেছেজটো আহি গৈছে মোৰ দ্বিতীয়টো মোবাইল নম্বৰত 927640 927640 তো চাওক এতিয়া ভেৰিফাইড ক্লিক কৰিলো এডিটিং দেখাই আছে চাওক অলৰেডি এড হৈ গৈছে এতিয়া কথা হল আমি অলপ বেগত যাও তো মেনেজ ইয়াৰ গুগল একাউণ্ট হা তাৰ পিছত আপোনালোকে আহিব সিকিউৰিটি অপচনত অহাৰ পিছত আপোনালোকে আহিব ৰিকভাৰি ফোন নম্বৰত অহাৰ পিছত চাওক আকৌ ভেৰিফাই চাই আছে তো এইটো ভেৰিফাই কৰি দিও আগতে 123 তাৰ পিছত নেক্সট চাওক বন্ধুসকল নেক্সটত ক্লিক কৰাৰ পিছত এনেকুৱা এই মোবাইল নম্বৰটো শো হৈ গল তাৰ পিছত কি কৰিব লাগিব ইয়াতে যে কলমৰ চিনডাল আছে ইয়াতে আপোনালোকে ক্লিক কৰিব এইটো এডিটৰ অপচন তাৰ পিছত আপোনালোকে কি কৰিব আপোনাৰ মানে অলৰেডি যদি এটা মোবাইল নম্বৰ থাকে বেলেগটো দিব বিচাৰে আপোনালোকে কি কৰিব এইটো বেলেগ এটা নম্বৰ দিব আমি এটা নম্বৰ দি দিলো তাৰ পিছত নেক্সট কৰিলো
আকৌ কি গেট কোড খুজি আছে যেতিয়ালৈকে আপোনালোকে কি এই নতুন মোবাইল নম্বৰটো গুগল ভেৰিফিকেশ্যনৰ যে কোড আছে এইটো নিদিয়ে তেতিয়ালৈকে এইটো ভেৰিফাই নহ'ব আৰু আপোনাৰ এই মোবাইল নম্বৰটো এড নহ'ব তো এতিয়া আমি এড কৰিব খোজা নাই আপোনালোকে গেট কোড কৰি মানে মোবাইলত যিটো মেছেজ পাব সেই মেছেজটো যদি চিমটো মোবাইলত লগোৱা থাকে তেন্তে আপুনি ডিটেক্ট কৰিব আৰু আপোনাৰ মোবাইল নম্বৰটো চেঞ্জ হৈ যাব তো ফ্ৰেণ্ড আজিৰ কাৰণে এইখিনি থেংক ইউ যদিও ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেয়া লাগিলে ডিছলাইক নিশ্চয় কৰিব থেংক ইউ